নমস্কাৰ মই নবজিত এটা বিশেষ ভিডিও প্ৰস্তুত কৰিছো আপোনালোকৰ কাৰণে অসম টেট 2023 চনত অনুষ্ঠিত হবনে নহব সেই সম্পৰ্কে বহুতেই জানিব বিচাৰে কাৰণ কমেন্ট ছেকশ্যনত সুধি থাকে বহুতেই আৰু মোলৈ মেছেজো প্ৰেৰণ কৰে গতিকে সেইসকল প্ৰাৰ্থীক মই জনাব বিচাৰিছোঁ যে অসম টেট 2023 চনত অনুষ্ঠিত হোৱাটো নিশ্চিত কাৰণ মই পূৰ্বৰ ভিডিঅ'সমূহতো কৈ আহিছোঁ আৰু একাংশ টেট উত্তীৰ্ণ প্ৰাৰ্থী কৈ আছে যে টেট পৰীক্ষা নহয় 2023 চনত কাৰণ যিসকলে উত্তীৰ্ণ হৈ আছে তেওঁলোকে টেট পৰীক্ষা হোৱাটো নিবিচাৰে এতিয়া টেট পৰীক্ষাক লৈ যিহেতু মই বহুকেইটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ আৰু প্ৰতিটো ভিডিঅ'তে মই কৈ আহিছোঁ যে টেট পৰীক্ষা 2023 চনত অনুষ্ঠিত হ'ব কিন্তু জানুৱাৰী ফেব্ৰুৱাৰী মাহত টেট পৰীক্ষা অনুষ্ঠিত নহয় বুলি জনাই আহিছোঁ কাৰণ ইতিমধ্যে জানে যে মুখ্যমন্ত্ৰী মহোদয়ে জনাইছিলে যে নতুনকৈ 6-7 হাজাৰ পদৰ অনুমোদন কৰাৰ কথা কৈছিলে শিক্ষা বিভাগৰ আৰু বাকী যিসমূহ পদ 10,000 পদৰ বিজ্ঞাপন প্ৰকাশ হোৱাৰ সম্ভাৱনা আছে এল পি ইউ পি হাই স্কুল হাই ছেকেণ্ডেৰীলৈকে ধৰি ধৰক প্ৰায় 10,000 পদৰ হয়তো বিজ্ঞাপন প্ৰকাশ কৰিব গতিকে এল পি ইউ পিত কিমান পদৰ বিজ্ঞাপন প্ৰকাশ হ'ব বৰ্তমানলৈকে স্পষ্টকৈ আমি কৈ দিব নোৱাৰোঁ কিন্তু এতিয়া যদিহে এল পিৰ যদি বিজ্ঞাপন প্ৰকাশ হয় তেতিয়াহ'লে টেট পৰীক্ষা নহ'ব নেকি অসম টেট নহ'ব নেকি এই ধৰণৰ কথাটো যিহেতু প্ৰচাৰ চলি আছে বহুতেই টেট পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থকা নাই কাৰণ তেওঁলোকে টেট পৰীক্ষা নহ'ব বুলি ভাবিছে যে 2023 চনত অনুষ্ঠিত নহয় মই জনাব বিচাৰিছোঁ যে 2023 চনৰ জানুৱাৰী ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত নহয় কিন্তু অক্টোবৰ নৱেম্বৰৰ ভিতৰত টেট পৰীক্ষা অনুষ্ঠিত হ'ব যিহেতু আপোনালোকে জানে যে টেট পৰীক্ষা অক্টোবৰ নৱেম্বৰ মাহত অনুষ্ঠিত হয় গতিকে এইবাৰ 2023 চনৰ যিটো টেট পৰীক্ষা অনুষ্ঠিত হ'ব অক্টোবৰ নৱেম্বৰ মাহৰ ভিতৰতে অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে কাৰণ হাইকোৰ্টৰ ফালৰ পৰা যিটো নিৰ্দেশ প্ৰদান কৰিব এইকাৰণে কৰিব যে প্ৰতি বছৰে টেট অনুষ্ঠিত কৰিব লাগে যিহেতু আপোনালোকে জানেই যে হাইকোৰ্টৰ নিৰ্দেশমৰ্মে প্ৰতি বছৰে টেট অনুষ্ঠিত কৰিব লাগে কিন্তু প্ৰতি বছৰে টেট অনুষ্ঠিত নকৰিলেও দুবছৰ মূৰত টেট অনুষ্ঠিত কৰাটো নিশ্চিত কাৰণ কৰিবলৈ বাধ্য অসম চৰকাৰে আৰু ইতিমধ্যে জানে যে যদিহে টেট অনুষ্ঠিত নকৰাকৈ নিযুক্তি প্ৰক্ৰিয়া যদি সম্পন্ন কৰিবলৈ হয় তেতিয়াহ'লে চি টেটৰ একাংশ প্ৰাৰ্থীয়ে কেছ কৰিবই কাৰণ চি টেটৰ প্ৰাৰ্থীসকলক যিহেতু নিযুক্তিৰ পৰা বঞ্চিত কৰে অসম টেটৰ যি এডভাৰ্টাইজমেণ্ট পৰা কৰে তাৰ পৰা বঞ্চিত কৰে গতিকে অসম টেটত তেখেতলোকে এপ্লাই কৰাৰ সুযোগটো বিচাৰে কিন্তু হাইকোৰ্টৰ নিৰ্দেশমৰ্মে যদিহে টেট পৰীক্ষা অনুষ্ঠিত নকৰে তেতিয়াহ'লে চি টেটৰ প্ৰাৰ্থীসকলক এপ্লাই কৰাৰ সুযোগ দিব লাগে গতিকে এই বিষয়টো যিহেতু আহি পৰে গতিকে মই জনাব বিচাৰিছোঁ যে টেট পৰীক্ষা প্ৰতি বছৰে অনুষ্ঠিত নহ'লেও কিন্তু দুবছৰ মূৰে মূৰে অসম টেট অনুষ্ঠিত হ'ব গতিকে 2023 চনৰ শেষৰ ফালে অৰ্থাৎ অক্টোবৰ নৱেম্বৰ মাহত টেট পৰীক্ষা অনুষ্ঠিত হ'ব আৰু লগতে মোক আৰু এটা প্ৰশ্ন সুধিছিলে যে বি টি আৰ টেট পৰীক্ষাটো কেতিয়া অনুষ্ঠিত হ'ব কাৰণ বি টি আৰ যিগৰাকী প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়ে জনাইছিলে যে বি টি আৰ টেটটো শীঘ্ৰে অনুষ্ঠিত কৰিবৰ কাৰণে ইতিমধ্যে অসম চৰকাৰক জনাইছিলে আৰু অসম চৰকাৰে যিটো টেট পৰীক্ষাটো অনুষ্ঠিত কৰিব বি টি আৰ টেটটো গতিকে বি টি আৰ টেটটো আপোনালোকে জানেই যে জানুৱাৰী ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত কৰাৰ সম্ভাৱনা আছে কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ ন'টিফিকেশ্যন জাৰি কৰা নাই গতিকে বি টি আৰ টেটটো আগতীয়াকৈ হ'ব অসম টেটতকৈ আগত হ'ব কিন্তু কোন তাৰিখত হ'ব বা কিমান তাৰিখে এই বি টি আৰ টেটৰ এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰিব সেই সম্পৰ্কে বৰ্তমানলৈকে জনোৱা নাই গতিকে অতি সোনকালে বি টি আৰ টেটৰ কাৰণে আপোনালোকে বিজ্ঞাপন লাভ কৰিব আৰু টেট পৰীক্ষা অনুষ্ঠিত হোৱাটো নিশ্চিত বি টি আৰ টেটটো গতিকে মোৰ ফালৰ পৰা মই এইখিনি জনালোঁ আৰু পৰৱৰ্তী পৰ্যায়ত যদি আৰু খবৰ লাভ কৰোঁ নিশ্চয় আপোনালোকক জনাম আজিলৈ ইমানটা সামৰিছোঁ ধন্যবাদ জয় অসম